As it is almost couple of years elapsed in Assam and experiencing its rich culture and diversity, not visiting the villages of Assam before my departure from this beautiful land will be totally incomplete for my archivals. So today, in this one of the auspicious day of Kongali Bihu or else Kati Bihu, I will be visiting one of the villages in Assam at Sibsagar district. Oh, sir, namaskar. Kati Bihu সময় মই কাতি বিহু বেছা আছে কাতি বিহু বেছা জনালো আপোনাৰ শুভেচ্ছা আপোনাৰ পৰিবাৰৰ শুভেচ্ছা মই আজি একচুয়ালি এই আপোনাৰ ঘৰ আহিলো মেইনলি কাঠ বিহু অসমৰ কেনেকৈ সেলিব্ৰেট কৰে আৰু কাঠ বিহুৰ বিষয়টো ভালকৈ জানিবলৈ মই আজি আহিছো আপোনাৰ ঘৰত তো আপুনি ভালকৈ এইটো মোৰ বুজাই দিব মানে কাঠ বিহুটো কেনেকৈ কি কৰে আৰু এইটো মই ডকুমেণ্ট কৰিবলৈ আহিছো আজিতো কাতি বিহুৰ প্ৰথম আৰম্ভণি লগতে আপোনাক কাতি বিহু শুভেচ্ছা জনাইছোঁ আৰু আমাৰ ঘৰৰ ফালৰ পৰা এখনি সৰু এটা উপহাৰ হিচাপে আপোনাক আগবঢ়াইছোঁ ওকে প্ৰথমবাৰ আহিছোঁ মই অসমৰ গাঁৱতে আপোনাৰ ঘৰতে তো এই কাতি বিহু মেইনলি বিশেষ কৰে মানে কোন মাহত হয় কাতি বিহুটো একচুৱেলি আহিনৰ শেষৰ তাৰিখত আৰম্ভ হয় কাতি বিহুটো আহিনৰ সংক্ৰান্তি মানে কাতি বিহু সংক্ৰান্তি আহিনৰ সংক্ৰান্তিত আমি কাতি বিহুটো পালন কৰা হয় তাৰপৰা কাতি 1 তাৰিখ আৰম্ভ হয় সেই মুহূৰ্ততে মানে গছৰ মানে ধান গছবিলাকৰ ধানো মেলে কাতি বিহুৰ পৰা আৰম্ভ হয় আচ্ছা তাৰমানে এইটো মেইনলি ধানটো লগাবৰ পিছতেই হয় লগোৱাৰ পাছত মানে একচুৱেলি ধানটো যেতিয়া আমি আঘোণমহীয়া ৰোৱাৰ পাছত সেই ধান গছজোপা হোৱাৰ পাছত যেতিয়া ধান ওলাব ধান ওলোৱাৰ সময়ত আমাৰ এইটো কৃষিভিত্তিক এটা বিহু আৰু এইটো এনেই কঙালী বিহু বুলি কয় এইটো মুহূৰ্তত কিছুমানৰ ধৰক খাবলৈ অলপ মানে অৱস্থা শোচনীয় হয় কিন্তু সেই ফালৰ পৰা চাবলৈ গ'লে কঙালী বিহু বুলি কয় আৰু কাতি মাহতে হয় তাৰে কাতি বিহু বুলি কয় দুটা প্ৰকাৰতে হয় কিন্তু অসমীয়া এটা তিনিটা বাপতিসাহোন বিহুৰ ভিতৰত কাতি বিহুটো এটা অন্যতম বুলি ধৰিব পৰা হয় আৰু অন্যান্য হিচাপে পিঠা জা জলপানো চলে আৰু পৰম্পৰাগতভাৱে চলি আহিছে তো ক'বলৈ এইটো কেই নম্বৰ বিহু হয় এইটো প্ৰকৃততে 2 নম্বৰ বিহু হয় প্ৰথম বহাগ কাতি তাৰপিছতে মাঘৰ বিহুটো অলপ বেছি ফূৰ্তি ফাৰ্তা কৰা হয় আৰু তাতে সকলো মানে ভোগালী বিহু বুলি কোৱা হয় মানে সকলো খেতি পথাৰৰ লগতে সামৰি মানে সকলো মানে আনন্দত এসাঁজ একেলগে খায় সেইটো বেছি ভাল হয় প্ৰথমবাৰ মই আহিছোঁ এই অসমৰ গাঁৱতে এই কাতি বিহু চাবলৈ বিহুৰ এইটো কাতি বিহুৰ প্ৰচেছটো কেনে কৰে সেইটো কি দিনৰ পোহৰে কৰে না ৰাতিতে কৰে না মেইন আয়োজনটো কেনে কৰে কাতি বিহু আয়োজনটো দিনৰ পৰা আয়োজন কৰা হয় কিন্তু সম্পূৰ্ণ সন্ধিয়া সময়তে ধূপ কাঠি চাকি বন্তি জ্বলোৱা হয় আৰু সম্পূৰ্ণ এইটো আকাশ বন্তি বুলি কয় আকাশ বন্তি জ্বলোৱা হয় আৰু আপোনাৰ সকলোৱে জ্বলায় ধূপ কাঠি বন্তি চাকি তো মই একদম ঠিক টাইমত আহিছোঁ ন এই চাবলৈ আপুনি আজি একদম ধুনীয়া টাইমত আহিছে আপুনি ঠিক অলপ পাছতে আৰু 1 ঘণ্টা 1.5 ঘণ্টা পাছতে আপুনি এটা ভাল পৰিৱেশ দেখিবলৈ পাব যেনেকৈ আমাৰ গোটেই ৰাস্তাটোত মানে চৌহদত সম্পূৰ্ণ গোটেই গাঁওখনত বন্তিয়ে প্ৰজ্বলিত হ'ব পথাৰত প্ৰজ্বলিত হ'ব তাৰমানে ভাল পৰিৱেশ আপুনি দেখিবলৈ পাব ঠিক অলপ সময়ৰ পাছত সন্ধিয়াৰ আগে ঠিক আছে বলক তো সেইটো আয়োজনটো এতিয়া চাই ল'ম কেনেকৈ কৰি নিশ্চয় এতিয়া কি কৰি আছে প্ৰাঞ্জিত আমি
এইটো এই চাকি জ্বলাবলৈ এইটো বস্তু দৰকাৰ হয় সেই বস্তুটো তৈয়াৰ কৰিছোঁ তো বিশেষকৈ আমাৰ কলগছটো লাগে কলগছ লাগে তেনেকুৱা বনাব লাগিব তেনেকুৱা হ'ব তেনেকুৱা হ'ব একো নাই এতিয়া আমি এইকেইটা ল'লোঁ तो आप लोग जैसे कि देख सकते हैं असम का जो गांव में आके आज जो काट बिहू का जो फेस्टिवल है उन लोगों का ये मैं आज यहाँ पर आके विटनेस कर रहा हूँ और देख रहा हूँ वो लोग कैसे इसको सेलिब्रेट करते हैं काट बिहू एक्चुअली क्या होता है जब धान निकल के आते हैं धान लगाने के बाद तो कार्तिक माह जो बोलते हैं उस मान में ये सब जो पूजा है संपन्न किया जाता है तो ये एक तरीके से भगवान को साक्षी मान के भगवान को थैंक्स गिविंग जैसा किया जाता है कि जो फसल उगे हैं उसके लिए भगवान को शुक्रिया किया जाता है तो इसकी कारण ही ये काट बिहू मेनली किया जाता है तो ये असम में आके ये गांव में आके ये सब चीज़ विटनेस करना डॉक्यूमेंट करना ही सबसे बड़ी बात है क्योंकि सिर्फ गांव में ही ये सब ज़्यादातर आपको देखा जाता है या फिर किया जाता है ये सब नियम तो बहुत ही अच्छा अनुभव रहा है यहाँ पर जो अभिजीत का घर में आके आज मैं काट बिहू की उपलक्ष्य में काट बिहू की ये सीज़न में आके ये सब एक्सपीरियंस करना ইয়াত আগটো দি থৈ দিওঁ ফল ফল ওলাই নেকি ফল এইটো এইটো ধৰিছে নহয় এইটো দালিত দি খায় পূজাৰ উপলক্ষে তুমি ঘৰ আহিছে কেনেকুৱা লাগিছে বহুত দিনৰ মূৰত আহিলোঁ ভালে লাগিছে পূজা প্ৰতি বছৰ পাই থাকোঁ এইবাৰ খালি মাজতে ঘৰত নথকাৰ কাৰণে এইবাৰ পূজাটো অলপ ভাল লাগিছে আৰু বিশেষকৈ ঘৰৰ কাতি বিহুটো নাপালোঁ এইবাৰ কাতি বিহুৰ পৰিৱৰ্তে মাছ চাছ ধৰিলোঁ পথাৰলৈ গ'লোঁ ভাল লাগিছে কেইদিন থাকিবা মই মোটামুটি 2 দিন থাকিলোঁ আজি যামগৈ গধূলিকৈ তুমি যে জেগাত থাকে বৰ্তমান আৰু সেই তোমাৰ ঘৰ যিহেতু ইয়াতে আছে কি পাৰ্থক্য মানে পাৰ্থক্য বিশেষকৈ তাত একো নাই তাতে নিজে যাওঁ বনাই মেলি খাই যাওঁ অফিচলৈ যাওঁ আকৌ পুনৰ আহি ৰুমত সোমাওঁ ভাত পানী খাওঁ বনাওঁ এইটোৱে অফিচ আৰু ঘৰ ৰুমে আৰু বেলেগ একো নাই অলপ চলপ ফুৰা চকা কৰোঁ ইয়াত ঘৰত থাকিলে ঘৰৰ কাম বন ইত্যাদি ফেমিলি ঘৰ সকলোকে পাওঁ ভাল লাগে ঘৰৰ পৰা ইমান দূৰ থাকে এই ঘৰৰ মানুহৰ মানে চিন্তাধাৰণা হয় কেনেকুৱা হয় মানে মাজে মাজে কি মনৰ পৰে মনত পৰে সকলোকে মনত পৰে অকলে অকলে থাকি অলপ বৰ ফিল কৰোঁ তথাপিতো উপায়টো নাই আছোঁ আৰু ওপৰলাগে সাক্ষী কৰি এবাৰ পূজাৰ কেনেকৈ ফুৰিবা তুমি এই বিহু কাতি বিহু শেহতীয়া কাতি বিহু আপোনালৈ এইটো কঢ়িয়া পূজা হৈছে আৰু ঘৰতে চলাইছোঁ তুমিতো আজি ফুৰিবলৈ যাব মই লগ আৰু খক পূজা বাদ দিওঁ ঘৰত আছে ইমান ডাঙৰ কলগছ কি কৰিছে এইটো এইটো গৰু দানাৰ কাৰণে অঁ গৰু দানা এনেও খায় নেকি কাটি দি পেলাই সিজাই দিয়ে আচ্ছা কালি গৈছিলোঁ যে চিপছাগৰ এইটো কিনি আনিলোঁ অঁ সেইটো বন্ধহি নেকি মানে হেৰি কুকুৰাৰ কাৰণে অঁ
Kati Bihu or Kongali Bihu is mainly related to agriculture. Kati Bihu is celebrated on the first day of Kati month in Assamese calendar. Kati Bihu is also called Kongali Bihu. This Bihu is celebrated in the evening time by lighting lamps or candles, saki, in various places. People of Assam worship, pray and welcome Goddess Lakshmi home, lighting earthen mustard oil lamps in the fields where paddy is growing. In front of the sacred Tulsi plant, store, bharalgor, etc. This formal procedure continues for a whole month. In paddy fields, there is a special type of lamp lit up which is called Akash Banti. These lamps are lit up high on the tip of tall bamboo. The cultivators pray for good health of their crops. Scientifically, these lamps used to attract insects of the paddy fields and they fall prey into the fire of these lamps. This helps the crops to be healthy and free from insects. Tulsi plant is very auspicious in Hinduism. Tulokhe tole tole mirigo pohu sore sore. Oi Ram kor gore loy hori naam. গোটেই গাঁওখনৰ হৈ মানে গাঁওবিলাকে এতিয়া পাতিব চবে মানে অসমখনতে প্ৰায় মানে চবৰে কাৰো যেনে বেমাৰ আজাৰ নাহে সেইবাবে তুলসী গছতো চাকি দিয়া হয়। তো নিয়মটো সম্পূৰ্ণ হ'ল। নিয়মটো সম্পূৰ্ণ হৈছে বুলি ভাবোঁ। বলো এতিয়া আমি গড়ৰ নিয়মটো কৰিম। এতিয়া আমি পেট পূজা কৰিম। तो सब कुछ नियम हो जाने के बाद हम लोग बैठे हैं अभी काटी बिहू का ये भोजन करने के लिए। बहुत ही स्वादिष्ट भोजन है, बहुत ही सिंपल भोजन है यहाँ असम के गाँव में। यहाँ पर दाल चावल है और ये आपका लोकल चिकन करी बना दिया है। तो बहुत ही सिंपल, बहुत ही स्वादिष्ट होता है यहाँ का खाना। मैं तो एंजॉय कर रहा हूँ ये जायका, और आप लोग भी कभी अगर आना हुआ तो इस चीज़ को एंजॉय कीजिए।
বিদায় দিব আজি আহিম। গাঁৱৰে ঘৰখনি সেউজীয়া ধাননি তাতে জানা সৰগ ৰচো উতলি সোণগুটি তাতে জানা সৰগ ৰচো উতলি। So this was my visit in one of the villages of Assam, and the experience was really wonderful and enlightening. One should definitely visit this kind of villages whenever they get chance, far from this busy and chaotic town, and experience the nature, calm and peace in these villages.